ফ্যামিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো শিক্ষকৰ নিযুক্তি কেতিয়া হ'ব, পুলিচৰ দৌৰা ডেট কেতিয়া হ'ব, আৰু থাৰ্ড গ্ৰেডৰ ফৰ্থ গ্ৰেড এক্সাম ডেট কেতিয়া, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰকৈ শেষলৈ চাই থাকিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি লওক। আহক, আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি ক'লে এই আপডেটসমূহক লৈ। পুলিচত দৌৰিবৰ কাৰণে ৰেডি হৈ থাকক। থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ ইণ্টাৰভিউ জুলাই মাহত হ'ব, শিক্ষকৰ নিযুক্তিও হ'ব, আৰু ভগৱানে কৰিলে তাৰ পিছতো আৰু 20-25 হাজাৰ চাকৰি দিয়া ৰাস্তা মুকলি কৰিম। এয়া যে 97,000 ল'ৰা ছোৱালীক আমি যোৱা দুটা বছৰত চৰকাৰী চাকৰি দিলো, আৰু চাকৰি দিয়াতকৈ ডাঙৰ গৌৰৱৰ কথা, এতিয়া চাকৰিৰ নামত আৰু কোনেও অসমত টকা ল'বৰ কাৰণে সাহ নকৰে। টকা লোৱা বজাৰখনো আমি সদায় কাৰণে আজি শেষ কৰি দিলো। শ্ৰদ্ধাৰ ৰাইজ, শ্ৰদ্ধাৰ ৰাইজ, 1,00,000 চাকৰি হৈ গল। আজি মই আকৌ ক'ব খুজিছো যে যিদিনাখনেই 1,00,000 চাকৰি দিয়া শেষ হ'ব, সেইদিনাখনেই আৰু 35,000 নতুন চাকৰি, মই যুৱক চাকৰি হৈ গল। আজি মই আকৌ ক'ব খুজিছো যে যিদিনাখনেই 1,00,000 চাকৰি দিয়া শেষ হ'ব, সেইদিনাখনেই আজি ল'ৰা ছোৱালীয়ে টকা পইচা দি চাকৰি নাপায়, পঢ়া শুনা কৰি চাকৰি পাম, দৌৰি পুলিচত চাকৰি পাম। আজি ল'ৰা ছোৱালীয়ে স্কুললৈকে ঘূৰি আহিছে। এই যে ষ্টেডিয়ামখন আমি দেখিছো, জুলাই মাহত পুলিচৰ ইণ্টাৰভিউ হ'ব, ৰাতিপুৱা দেখিব ল'ৰা ছোৱালীবিলাক দৌৰি থাকে যে আমি দৌৰি পেলাই চাকৰি ল'ব লাগিব। কোনেও কেশৱ মহন্তৰ ঘৰলৈকে নাযায়, কেশৱ মহন্তই বনোৱা ষ্টেডিয়ামখনলৈকে আহে দৌৰিবৰ কাৰণে। আগত আছিল কি যে পলিটিকেল লিডাৰ নহ'লে দালালক টকা নিদিলে চাকৰি নাপায়। 1,00,000 চাকৰি অহা 2 এদিনতে হৈ যাব, মোৰ দায়িত্ব শেষ হৈ যাব, কিন্তু যুৱক যুৱতীৰ আশাটো শেষ হৈ নাযায়। সেইকাৰণে আমি সংকল্প লৈছো যে 1,00,000 চাকৰি শেষ হোৱাৰ দিনাই আমি আৰু নতুন 35,000 চাকৰি আমি খুলি দিম। 1,00,000ৰ প্ৰতিশ্ৰুতি পূৰণ কৰাই কিমান টান আছিল, আজি আৰু আমি 1,35,000ত আমি যাব খুজিছো। মানুহৰ হাতত ৰেচন